বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰষাৰাণীৰ বিষয়ে বিবাহৰ পিছতে ভাস্কৰ বৰুৱাক দিলে এটা গুড নিউজ। পৰিয়ালৰ সকলো এই খবৰটো শুনি আনন্দিত হৈছে। গতিকে বন্ধুসকল, কিনো এই খবৰটো? গতিকে আহকচোন বন্ধুসকল, বৰষাৰাণী বা নিজ মুখেৰে শুনো তেওঁৰ ভাল লগা এই খবৰটো। Presented to Barsha Rani Bishaya for passing 1 lakh subscribers. Ten to ten! Pai golu silver play button YouTuber. Kin eya sambhab nohol heten jodi he moi teor sahay napalu heten. Logote moi dhonyobad gyapon koribo lagibo mor dada Ankur Kumar Bishaya. Kiyono arambhonite jetia moi ei channel tu arambho korisilu, mor videos homoh mor dada jehetu ejon editor, hu editor, khub bhal editor, teo edit kori সঁচাকৈ বন্ধুসকল, খবৰটো পাই নিশ্চয় আপোনালোকেও ভাল লাগিছে। বৰষাৰাণী বিষয়ে বিবাহৰ পিছত এইটোৰ প্ৰথম সফলতা, তেওঁ যাতে ভৱিষ্যতলৈ আৰু আগুৱাই যাব পাৰে। আৰু তেখেতে যদি চেনেলটো এতিয়ালৈকে চোৱা নাই তেনে নিশ্চয় আপোনালোকে গৈ চাবগৈ আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বৰষাৰাণী বাই এই খবৰটো পাই আপোনালোকক কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।